যান্ত্ৰিকতাৰ মায়াময় পৃথিৱীত আগুৱাই গৈ যেতিয়া থমকিব লগা হয় তেতিয়াই বৰকৈ মনত পৰে এৰি থৈ অহা সেই ল'ৰালিলৈ। সেই যে মধুৰ দিনবোৰ, পথাৰত আঁচটানি কাবাডী, গুডু খেলা, সোণোৱালী ধাননিৰ মাজত লুকা ভাকু, ৰাতি আকৌ আইতাৰ লগত আকাশৰ তৰাবোৰ কণা। জোনাকী পৰুৱাবোৰ ধৰি বটলত ভৰোৱা, বৰষুণৰ বতৰত স্কুলৰ পৰা আহি তহঁতৰ বাৰান্দাত লুডু খেলা, ৰাতিপুৱা আকৌ চাইকেল লৈ টিউশ্যনলৈ যোৱা। প্ৰেম কি বুজি নাপালেও তোক চোৱাৰ হেঁপাহ জাগিছিল মনত। সঁচাই মনটোক জীপাল কৰি তোলা মধুৰ দিন আছিল সেইবোৰ। শৈশৱৰ গাঁওখন যেন এতিয়া সলনি হৈছে। চকুৰ পলকতে তয়ো ডাঙৰ হলি। কাহানিখন লুডুত হাৰি উচুপি উচুপি কন্দা তই এতিয়া মোলৈ লাজ কৰিব পৰা হলি। সৰুতে খেলা সি দৰা কইনা, মই যে দৰা নহ'লে তই বেলেগৰ কইনা নহওঁ বুলি ওপোন পতাজনী এতিয়া যৌৱন প্ৰাপ্ত। আৱেগ অভিমানত বিলীন হৈ তে পাতিব জনা হলি। তোৰ বাৰু মনত পৰেনে তহঁতৰ পুখুৰীত গা ধুবলৈ যাওঁতে তই যে আমাক মনে মনে চাই ফুৰিছিলি? তেতিয়াৰ পৰা হয়তো তই মোৰ আপোন আছিলি। যদিও তোক কোৱাই হোৱা নাই তই মোৰ প্ৰেম ভাল পোৱা। তই বাৰু মোৰে হৈ আছনে এতিয়াও মই তোৰ দৰা নহ'লে তই ওপন পাতি থাকিবিনে? বহুবাৰ তোৰ কাষলৈ গৈও কথাবোৰ কম বুলিও থমকি ৰ'ব লগা হয়। জানোচা তই ঠেহ পাতি নমতা হ। তইও বুজ চাগে মই তোৰ কাষলৈ গ'লে কিবা এটা নোকোৱাকৈ গুচি আহিব লাগে। হয়তো মই প্ৰেম নিবেদন কৰিব নাজানো, কিন্তু শৈশৱৰ সেই প্ৰেমক জীপাল কৰি ৰাখিব খোজো মোৰ হেঁপাহৰ সোঁৱৰণিত।